নমস্কাৰ বন্ধুসকল, আছামিজ এষ্ট্ৰলজি ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই এষ্ট্ৰলজাৰ ধীৰজ কুমাৰ শৰ্মা। আজি আমি আলোচনা কৰিম বৃক ৰাশিৰ ব্যক্তিসকলৰ বাৰ্ষিক ৰাশিফল 2020। ইয়াত আমি জনাম বৃক ৰাশিৰ জাতক জাতিকাসকলৰ স্বভাৱ, শিক্ষা, কেৰিয়াৰ, প্ৰেম, আৰ্থিক স্থিতি আৰু স্বাস্থ্যৰ বিষয়ে। বৃক ৰাশিৰ ব্যক্তিসকলৰ লাকি নাম্বাৰ হ'ল 5, 6। লাকি ডে মনডে, ফ্ৰাইডে, ছেটাৰডে। লাকি কালাৰ হোৱাইট, গ্ৰীণ। লাকি ষ্টোন এমাৰেল্ড। এতিয়া বৃক ৰাশিৰ ব্যক্তিসকলৰ স্বভাৱৰ বিষয়ে জানি লওঁ আহক। বৃক ৰাশিৰ ব্যক্তিসকলে সকলোৰে পৰা মৰম আৰু প্ৰশংসা পায়। এওঁলোকে নিজৰ জীৱনটো ভালদৰে উপভোগ কৰিব বিচাৰে। এওঁলোকে জীৱনত বাৰে বাৰে পৰিৱৰ্তন নিবিচাৰে। বৃক ৰাশিৰ ব্যক্তিসকলে যাক ভাল পায় তেওঁক বহুত ভাল পায়। সাহসৰ লগতে এওঁলোক স্পষ্টবাদী হয়। এতিয়া বৃক ৰাশিৰ ব্যক্তিসকলৰ 2020 চনটো শিক্ষাৰ ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। বৃক ৰাশিৰ বাৰ্ষিক ৰাশিফল 2020 অনুসৰি বৃক ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলৰ এই বছৰটো লাভদায়ক হ'ব। অধ্যয়নৰ ক্ষেত্ৰত পৰিশ্ৰম আৰু ভাগ্যৰ বলত শুভফল প্ৰাপ্তি হ'ব। বছৰৰ আৰম্ভণিতে অধিক পৰিশ্ৰমৰ প্ৰয়োজন হ'ব আৰু সেই পৰিশ্ৰমৰ ফল আপুনি পাব। বিদ্যাৰ্থীসকলে এই বছৰ আশা কৰাতকৈ অধিক ফল পাব। যিসকল ছাত্ৰ ছাত্ৰীয়ে এই বছৰ এণ্ট্ৰেন্স দিয়াৰ বাবে সাজু হৈছে তেওঁলোকে ভাল ৰিজাল্ট কৰিব পাৰিব। উচ্চ শিক্ষাৰ বাবে চেষ্টা কৰিলেও শুভফল পাব। এতিয়া বৃক ৰাশিৰ ব্যক্তিসকলৰ 2020 চনটো চাকৰি আৰু ব্যৱসায়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। এই বছৰ বৃক ৰাশিৰ ব্যক্তিসকলৰ চাকৰি তথা ব্যৱসায়ৰ ক্ষেত্ৰত উন্নতিৰ সুযোগ পাব। এই বছৰ কেৰিয়াৰৰ ক্ষেত্ৰত আপোনাক ভাগ্যয়েও সহায় কৰিব আৰু আপুনি পৰিশ্ৰম অনুসৰি ফল পাব। চাকৰিৰ ক্ষেত্ৰত পদোন্নতিৰ যোগ দেখা যায়। ছফ্টৱেৰ ইঞ্জিনিয়াৰসকলৰ বাবে এই বছৰটো বিদেশ যাত্ৰাৰ সুযোগ আহিব পাৰে। বছৰৰ আৰম্ভণিত কৰা পৰিশ্ৰমে আগলৈ সফলতা দিব। এই বছৰ ব্যৱসায় ডাঙৰ কৰাৰ বাবেও চেষ্টা কৰিব পাৰে। এতিয়া বৃক ৰাশিৰ ব্যক্তিসকলৰ 2020 চনটো প্ৰেমৰ ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। এই বছৰ প্ৰেম আৰু বৈবাহিক জীৱনৰ ক্ষেত্ৰত শুভফল প্ৰাপ্তি হ'ব। যদি আপুনি প্ৰেমৰ সন্ধানত আছে তেনেহ'লে এইটো বছৰ আপোনাৰ বাবে শুভ হ'ব। এই বছৰ আপোনাৰ জীৱনত সঁচা প্ৰেমৰ আগমন হ'ব পাৰে। বিবাহিত জাতক জাতিকাসকলৰ বাবে এই বছৰটো শুভ মংগলময় হ'ব। জীৱনসংগীয়ে আপোনাক চিন্তা ভাবনাক সন্মান জনাব। এতিয়া বৃক ৰাশিৰ ব্যক্তিসকলৰ 2020 চনটো পাৰিবাৰিক জীৱনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। ৰাশিফল 2020 অনুসৰি এই বছৰ পাৰিবাৰিক ক্ষেত্ৰত শুভফল প্ৰাপ্তি হ'ব। পাৰিবাৰিক ক্ষেত্ৰত শুভ খবৰ পোৱাৰ সম্ভাৱনা আছে। পৰিয়ালৰ ব্যক্তিসকলৰ মাজত মিলা প্ৰীতি বাঢ়িব। বছৰৰ মধ্যভাগত পৰিয়ালৰ লগত ভ্ৰমণৰ সুযোগ পাব। ঘৰত ধাৰ্মিক তথা মাংগলিক কাৰ্যৰ পূৰ্ণ সম্ভাৱনা আছে। সকলো ক্ষেত্ৰতে ভাই ভনীৰ সহযোগ লাভ কৰিব। এতিয়া বৃক ৰাশিৰ ব্যক্তিসকলৰ 2020 চনটো আৰ্থিক স্থিতিৰ ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। ৰাশিফল 2020 অনুসৰি এই বছৰ বৃক ৰাশিৰ ব্যক্তিসকলৰ আৰ্থিক স্থিতি অনুকূল হ'ব। আৰ্থিক ক্ষেত্ৰত ভাগ্যই আপোনাক সহায় কৰিব। এই বছৰ আপোনাৰ কিবা মনোকামনা পূৰ্ণ হোৱাৰ সম্ভাৱনা আছে। এই বছৰ টকা পইচাৰ লেনদেনৰ ক্ষেত্ৰত অলপ সতৰ্ক হ'ব। এতিয়া বৃক ৰাশিৰ ব্যক্তিসকলৰ 2020 চনটো স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। এই বছৰ বৃক ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত শুভফল প্ৰাপ্তি হ'ব। স্বাস্থ্যৰ প্ৰতি বিশেষ নজৰ দিব। দৈনিক ব্যায়াম কৰাটো আপোনাৰ বাবে শুভফলদায়ক হ'ব। ধন্যবাদ।